नमस्कार, मैं ऋतुराज। टाइमेटर दर्शक সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ব্ৰতদবা সমষ্টিৰ প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাৰ বিৰুদ্ধে এবাৰ সৰব হৈ পৰিছে বৰ্তমানৰ কংগ্ৰেছ বিধায়িকা শিবামণি বৰা। শিবামণি বৰা ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে যে আঙুৰলতা ডেকা বৰ্তমান সময়ত এগৰাকী সাধাৰণ কৰ্মীহে আৰু সাধাৰণ কৰ্মী হিচাপে আঙুৰলতা ডেকাই সমষ্টিত কাম কৰক, তাত আপত্তি নাই। কিন্তু বৰ্তমানেও আঙুৰলতা ডেকাই চৰকাৰী আঁচনিৰ ধনৰ চেক লৈ যায় সমষ্টিবাসীৰ কাষলৈ, যাৰ ফলশ্ৰুতিতে এতিয়া খৰ্গহস্ত হৈ পৰিছে বৰ্তমানৰ বিধায়িকা শিবামণি বৰা। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। আঙুৰলতা ডেকাই নিজকে বিধায়িকা বুলিয়েই ভাবি আছে বুলি এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰিছে। এতিয়াও নিজকে বিধায়িকা বুলি ভাবে আঙুৰলতা ডেকাই, হয়তো আঙুৰলতা ডেকাই পাহৰিছে। বিধায়িকা বুলি ভাবিয়েই হয়তো প্ৰদান কৰি থাকে চৰকাৰী আঁচনিৰ চেক, এনেধৰণৰ কিছু মন্তব্য প্ৰকাশ কৰিছে বৰ্তমানৰ বিধায়িকা শিবামণি বৰাই। ব্ৰতদবাৰ বৰ্তমানৰ বিধায়িকাই সেই সন্দৰ্ভত একো কথা গমেই নাপায় বুলি ইতিমধ্যে বিধায়িকাগৰাকীয়ে নিজেই উল্লেখ কৰিছে। চৰকাৰৰ আঁচনিৰ চেক লৈ ৰাইজৰ কাষলৈ এতিয়াও যায় আঙুৰলতা, যাৰ ফলশ্ৰুতিত এতিয়া বৰ্তমানৰ বিধায়িকা শিবামণি বৰাই মন্তব্য প্ৰকাশ কৰিছে। বৰ্তমানৰ বিধায়িকা শিবামণি বৰাৰ মতে আঙুৰলতা এতিয়া এগৰাকী সাধাৰণ কৰ্মী। ৰাইজৰ কাষলৈ গৈ ফটো উঠি ছ'চিয়েল মিডিয়াত আপলোড কৰে আঙুৰলতাই, যাৰ ফলশ্ৰুতিতে এতিয়া খৰ্গহস্ত হৈ পৰিছে বৰ্তমানৰ বিধায়িকাগৰাকী। কোভিড কালৰ বাবে বৰ্তমানৰ বিধায়িকাই মানি আছিল নিয়ম, কিন্তু আঙুৰলতা ডেকাই নিয়ম নামানি প্ৰদান কৰে চৰকাৰী আঁচনিৰ চেক। সাধাৰণ কৰ্মী হিচাপে আঙুৰলতাই সমষ্টিত কাম কৰক, আপত্তি নাই। কিন্তু বিধায়িকাৰ দৰে এইদৰে সমষ্টিবাসীৰ কাষত গৈ চৰকাৰী আঁচনিৰ ধন দিয়াক লৈ এতিয়া খৰ্গহস্ত হৈ পৰিছে। এই মন্তব্য কৰিছে বৰ্তদবাৰ কংগ্ৰেছ বিধায়িকা শিবামণি বৰাই। টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত আমি এই মুহূৰ্তত কেইখনমান স্থিৰ চিত্ৰ দেখুৱাইছোঁ। এয়া পঞ্চায়তে পঞ্চায়তে উপস্থিত হৈছে ব্ৰতদবা সমষ্টিৰ প্ৰাক্তন বিজেপি বিধায়িকা আঙুৰলতা ডেকা আৰু পঞ্চায়তে পঞ্চায়তে ধৰ্মীয় অনুষ্ঠানসমূহত অসম দৰ্শন আঁচনিৰ অধীনত থকা কিছু ধনৰ টোপোলা চেক হিচাপে প্ৰদান কৰিছে সমষ্টিবাসীৰ এই ধৰ্মীয় অনুষ্ঠানসমূহত। আৰু তাৰ পাছতে ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল এটা বিশেষ পোষ্ট, যিটো পোষ্ট প্ৰত্যক্ষ কৰাৰ পাছত এতিয়া বৰ্তমানৰ কংগ্ৰেছ বিধায়িকা শিবামণি বৰা খৰ্গহস্ত হৈ পৰিছে। শিবামণি বৰাৰ মতে আঙুৰলতা এতিয়া এগৰাকী সাধাৰণ কৰ্মী আৰু সাধাৰণ কৰ্মী হিচাপে সমষ্টিত আঙুৰলতা ডেকাই কাম কৰক, তাত শিবামণি বৰা অথবা কংগ্ৰেছ কৰ্মীসকলৰ কোনো ধৰণৰ আপত্তি নাই। কিন্তু এগৰাকী বিধায়িকাৰ দৰে তেওঁ অসম দৰ্শন আঁচনি অথবা চৰকাৰী আঁচনিৰ ধনসমূহ কিদৰে বিলাব পাৰে সেই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছে। টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত আমি এটা বিশেষ ফেচবুক পোষ্ট দেখুৱাইছোঁ, যিটো 12 জুন তাৰিখে ব্ৰতদবা সমষ্টিৰ বিজেপিৰ প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাই এটা বিশেষ পোষ্ট আপলোড কৰিছিল, য'ত 22খনকৈ পঞ্চায়তৰ 22টা ধৰ্মীয় অনুষ্ঠানত অসম দৰ্শন আঁচনিৰ অন্তৰ্গত আৰ্থিক সাহাৰ্য চেক হিচাপে প্ৰদান কৰিছিল আৰু তাকে লৈ এটা পোষ্ট আপলোড কৰিছিল, যিটো পোষ্ট আপলোড কৰাৰ পাছতে এতিয়া খৰ্গহস্ত হৈ পৰিছে বৰ্তমানৰ ব্ৰতদবা সমষ্টিৰ কংগ্ৰেছ বিধায়িকা শিবামণি বৰা। শিবামণি বৰাক অভাৰটেক কৰিছে বুলি এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰিলে আওপকীয়াকৈ সংবাদ মাধ্যমৰ সন্মুখত আজিৰ দিনটোত। টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই থকা আঙুৰলতা ডেকাৰ পোষ্টটোত উল্লেখ আছে, ব্ৰতদবাবাসী ৰাইজৰ সামগ্ৰিক উন্নয়নৰ ধাৰা অব্যাহত থাকক, তাৰেই কামনাৰে অসম চৰকাৰৰ অংশৰূপে আজি ব্ৰতদবা সমষ্টিৰ মৰিগাঁও জিলাৰ অন্তৰ্গত বিভিন্ন পঞ্চায়তৰ 31টাকৈ ৰাজহুৱা তথা ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যায়ক্ৰমে অসম চৰকাৰৰ অভিলাষী আঁচনি অসম দৰ্শন আঁচনিৰ অন্তৰ্গত আৰ্থিক সাহাৰ্য চেক হিচাপে প্ৰদান কৰোঁ বুলি এক প্ৰকাৰ উল্লেখ কৰি তলত যিসমূহ পঞ্চায়তৰ ধৰ্মীয় স্থল অথবা বিভিন্ন ধৰণৰ ৰাজহুৱা অনুষ্ঠানসমূহত চেক প্ৰদান কৰিছিল সেই অনুষ্ঠানসমূহৰ নামসমূহ একাধিক্ৰমে এইদৰেই আপলোড কৰিছিল ছ'চিয়েল মিডিয়াত। আৰু ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পাছতে এই সমগ্ৰ পোষ্টটো এতিয়া ভাইৰেল হৈ পৰিছে আৰু বিভিন্ন সময়ত প্ৰত্যক্ষ কৰিছে বহুলোকে। ব্ৰতদবা সমষ্টিৰ বৰ্তমানৰ বিধায়িকা শিবামণি বৰায়ো এই পোষ্টটো প্ৰত্যক্ষ কৰিছিল আৰু শিবামণি বৰাৰ দৃষ্টিগোচৰ হোৱাৰ পাছতে এতিয়া আঙুৰলতা ডেকাৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে বৰ্তমানৰ বিধায়িকাগৰাকী। বৰ্তমানৰ বিধায়িকা শিবামণি বৰাৰ এটা গুৰুত্বপূৰ্ণ মন্তব্য আছে, টাইমেটৰ দৰ্শকসকলক সেই মন্তব্য শুনালিছোঁ। আজি আমি আহিছিলোঁ নগাঁও চিভিল হস্পিটেললৈ মাননীয় সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আহিছিলে, তেখেতৰ নেতৃত্বতে আমাৰ কিছুমান আপোনালোকে দেখিছে
কিছুমান কোভিড আটৰ কাৰণে যিখিনি হস্পিটেলত সা সামগ্ৰী লাগে ৰাইজৰ উপকৃত হ'ব তেনেকুৱা সা সামগ্ৰী কিছুমান তেখেতে হস্পিটেল কৰ্তৃপক্ষক গতাই দিছে। ময়ো তেখেতৰ লগত আহিছিলোঁ। ইয়াৰ পিছতে আমাৰ আৰু কেইবাটাও অনুষ্ঠান আছে, আমি যাম। আমাৰ তেনেকৈ আমাৰ বটদ্ৰপা সমষ্টিৰ দলংঘাট আৰু ঢিং ফাৰিটো আছে, এইখিনি একেখিনি কাৰ্যক্ৰমণিকা হ'ব। আপোনালোকে জানিব বিচাৰিছে যে বিগত দিনত এম এল এ যেতিয়াৰ পৰাই মই বটদ্ৰপা সমষ্টিৰ এম এল এ হৈছোঁ তেতিয়া আমি কোভিডৰ প্ৰতি আমি গোটেই সমগ্ৰ দেশখিনিয়ে কোভিডত আমি মানে আমি কোভিডৰ প্ৰতি আমি কোভিডৰ কাৰণে আমি ঘূৰা পকা কৰি থাকিবলগীয়া হৈছিলে। সেইকাৰণে পাব্লিকক বৰ বেছি লগ পাবলৈ অসুবিধা হৈছিলে, কাৰণ কোভিড প্ৰট'কলো মেইনটেইন কৰিবলগীয়া হৈছিলে। এতিয়া দেখিবলৈ পোৱা গৈছে, আপোনালোকে কৈছে বা ময়ো বিভিন্ন মাধ্যমত পাইছোঁ, ছ'চিয়েল মিডিয়াত পাইছোঁ যে আগৰ প্ৰাক্তন বিধায়িকাগৰাকীয়ে কিছুমান আঁচনিৰ চেকসমূহ এতিয়াও তেওঁ ডিষ্ট্ৰিবিউচন কৰিবলৈ গৈ আছে। এইটো মই লক্ষ্য কৰিছোঁ কথাটো। কিন্তু এগৰাকী প্ৰাক্তন বিধায়িকা হৈ সেই সমষ্টিটোৰ ঠিক আছে সাধাৰণ কৰ্মী হিচাপে সকলোৱে তাত কৰিব পাৰে, কাম সকলোৱে কৰিব পাৰে, কিন্তু তেওঁ যিহেতু এটা গভৰ্ণমেণ্ট আঁচনি, এই আঁচনিখিনিৰ চেক বিতৰণ কৰিবলৈ গৈছে, এইটো বহুত বেয়া কথা হৈছে। এইটো বেয়া কথা হৈছে, তেওঁ নিজকে এতিয়াও বোধ কৰোঁ বটদ্ৰপা সমষ্টিৰ বিধায়িকা বুলিয়েই ভাবি আছে যদিও মই নাজানো, কিন্তু তেওঁ এইটো আচলতে নীতিবোৰ জানি ল'ব লাগে, ৰুলখিনি ফ'ল' কৰিব লাগে, ফ'ল' কৰি পেলাই কামত আগবাঢ়িব লাগে, সেইটো দেখিছোঁ। এইটো বেয়া কথা, এইটো বেয়া কথা হৈছে। গতিকে মই অলৰেডি মৰিগাঁৱৰ ডি চিৰ লগতো কথা পাতিছিলোঁ, যোৱা পৰহি মই ডি চিৰ লগত কথা পাতিছিলোঁ এই সংক্ৰান্তত। ডি চিয়ে কৈছে এইটো কেনেকৈ হ'ল, হ'বতো নালাগিছিলে, এইটোতো তেখেতে বুজিব লাগিছিলে, তেখেতে কেনেকৈ নিলে। কথাখিনি তেখেতসকলৰ লগত আলোচনা কৰিছোঁ, ভৱিষ্যতে এনেকুৱা নহ'ব বুলি তেখেতসকলে কৈছে। আজি আমি আহিছিলোঁ নগাঁও চিভিল হস্পিটেললৈ, মাননীয় সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আহিছিলে, তেখেতৰ নেতৃত্বতে আমাৰ কিছুমান আপোনালোকে দেখিছে কিছুমান কোভিড আটৰ কাৰণে যিখিনি হস্পিটেলত সা সামগ্ৰী লাগে ৰাইজৰ উপকৃত হ'ব তেনেকুৱা সা সামগ্ৰী কিছুমান তেখেতে হস্পিটেল কৰ্তৃপক্ষক গতাই দিছে। ময়ো তেখেতৰ লগত আহিছিলোঁ। ইয়াৰ পিছতে আমাৰ আৰু কেইবাটাও অনুষ্ঠান আছে, আমি যাম। আমাৰ তেনেকৈ আমাৰ বটদ্ৰপা সমষ্টিৰ দলংঘাট আৰু ঢিং ফাৰিটো আছে, এইখিনি একেখিনি কাৰ্যক্ৰমণিকা হ'ব। আপোনালোকে জানিব বিচাৰিছে যে বিগত দিনত এম এল এ যেতিয়াৰ পৰাই মই বটদ্ৰপা সমষ্টিৰ এম এল এ হৈছোঁ তেতিয়া আমি কোভিডৰ প্ৰতি আমি গোটেই সমগ্ৰ দেশখিনিয়ে কোভিডত আমি মানে আমি কোভিডৰ প্ৰতি আমি কোভিডৰ কাৰণে আমি ঘূৰা পকা কৰি থাকিবলগীয়া হৈছিলে। সেইকাৰণে পাব্লিকক বৰ বেছি লগ পাবলৈ অসুবিধা হৈছিলে, কাৰণ কোভিড প্ৰট'কলো মেইনটেইন কৰিবলগীয়া হৈছিলে। এতিয়া দেখিবলৈ পোৱা গৈছে, আপোনালোকে কৈছে বা ময়ো বিভিন্ন মাধ্যমত পাইছোঁ, ছ'চিয়েল মিডিয়াত পাইছোঁ যে আগৰ প্ৰাক্তন বিধায়িকাগৰাকীয়ে কিছুমান আঁচনিৰ চেকসমূহ এতিয়াও তেওঁ ডিষ্ট্ৰিবিউচন কৰিবলৈ গৈ আছে। এইটো মই লক্ষ্য কৰিছোঁ কথাটো। কিন্তু এগৰাকী প্ৰাক্তন বিধায়িকা হৈ সেই সমষ্টিটোৰ ঠিক আছে সাধাৰণ কৰ্মী হিচাপে সকলোৱে তাত কৰিব পাৰে, কাম সকলোৱে কৰিব পাৰে, কিন্তু তেওঁ যিহেতু এটা গভৰ্ণমেণ্ট আঁচনি, এই আঁচনিখিনিৰ চেক বিতৰণ কৰিবলৈ গৈছে, এইটো বহুত বেয়া কথা হৈছে। এইটো বেয়া কথা হৈছে, তেওঁ নিজকে এতিয়াও বোধ কৰোঁ বটদ্ৰপা সমষ্টিৰ বিধায়িকা বুলিয়েই ভাবি আছে যদিও মই নাজানো, কিন্তু তেওঁ এইটো আচলতে নীতিবোৰ জানি ল'ব লাগে, ৰুলখিনি ফ'ল' কৰিব লাগে, ফ'ল' কৰি পেলাই কামত আগবাঢ়িব লাগে, সেইটো দেখিছোঁ। এইটো বেয়া কথা, এইটো বেয়া কথা হৈছে। গতিকে মই অলৰেডি মৰিগাঁৱৰ ডি চিৰ লগতো কথা পাতিছিলোঁ, যোৱা পৰহি মই ডি চিৰ লগত কথা পাতিছিলোঁ এই সংক্ৰান্তত। ডি চিয়ে কৈছে এইটো কেনেকৈ হ'ল, হ'বতো নালাগিছিলে, এইটোতো তেখেতে বুজিব লাগিছিলে, তেখেতে কেনেকৈ নিলে। কথাখিনি তেখেতসকলৰ লগত আলোচনা কৰিছোঁ, ভৱিষ্যতে এনেকুৱা নহ'ব বুলি তেখেতসকলে কৈছে। এই মন্তব্য আছিল বটদ্ৰপাৰ বৰ্তমানৰ বিধায়িকা শিৱামণি বৰাই এই মন্তব্য কৰা পৰিলক্ষিত হ'ল। আৰু আঙুৰলতা দেখাৰ কৰ্মকাণ্ডক লৈ এতিয়া অসন্তুষ্টি প্ৰকাশ কৰিছে বৰ্তমানৰ বিধায়িকাগৰাকীয়ে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল অসম দৰ্শন আঁচনিৰ চেক বিতৰণ কৰিছিল প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাই। আৰু প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাই বহুকেইটা পঞ্চায়তত গৈ 31টাকৈ ধৰ্মীয় অনুষ্ঠান আৰু ৰাজহুৱা অনুষ্ঠানত অসম দৰ্শন আঁচনিৰ চেক বিতৰণ কৰাৰ পাছতেই ফেচবুকত আপলোড কৰিছিল এটা বিশেষ পোষ্ট। আৰু বিশেষ পোষ্টটো আপলোড কৰাৰ পাছতেই সেই বিশেষ পোষ্টটো দৃষ্টিগোচৰ হৈছিল বৰ্তমানৰ বিধায়িকা শিৱামণি বৰাৰ। আৰু শিৱামণি বৰাই এই পোষ্টটো দৃষ্টিগোচৰ হোৱাৰ পাছতেই এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। আঙুৰলতা ডেকাই বৰ্তমান সময়তো
নিজকে বিধায়িকা বুলি হয়তো ভাবি আছে বুলি এক প্রকার মন্তব্য প্রকাশ করেছে আর তার সমান্তরালকৈ নীতি বহির্ভূতভাবে এনে ধরনের কাম কাজত লিপ্ত হয়েছে বলে বিধায়িকা প্রাক্তন বিধায়িকাগীর বিরুদ্ধে বর্তমানের বিধায়িকাগী এনে ধরনের অভিযোগ উত্থাপন করেছে আর এই একটা বেয়া কথা হয়েছে বলে মন্তব্য প্রকাশ করা পরিলক্ষিত হল। বর্তমানের বিধায়িকা শিবামণি বরার মন্তব্য পুনৰ শুনাইছো টাইম এটার দর্শক সকল। আজি আমি আহিছিলোঁ নগাঁও সিভিল হস্পিটাললৈ মাননীয় সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আহিছিলে। তেখেতৰ নেতৃত্বতে আমাৰ কিছুমান আপোনালোকে দেখিছে কিছুমান কোভিডৰ কাৰণে যিখিনি হস্পিটেলত সা সামগ্ৰী লাগে ৰাইজৰ উপকৃত হ'ব তেনেকুৱা সা সামগ্ৰী কিছুমান তেখেতে হস্পিটেল কৰ্তৃপক্ষক গতাই দিছে। ময়ো তেখেতৰ লগত আহিছিলোঁ। ইয়াৰ পিছতে আমাৰ আৰু কেইবাটাও অনুষ্ঠান আছে, আমি যাম। আমাৰ তেনেকৈ আমাৰ বটদ্ৰপা সমষ্টিৰ দলংঘাট আৰু ঢিং ফাৰিটো আছে, এইখিনি একেখিনি কাৰ্যক্ৰমণিকা হ'ব। আপোনালোকে জানিব বিচাৰিছে যে বিগত দিনত এম এল এ যেতিয়াৰ পৰাই মই বটদ্ৰপা সমষ্টিৰ এম এল এ হৈছোঁ তেতিয়া আমি কোভিডৰ প্ৰতি আমি গোটেই সমগ্ৰ দেশখিনিয়ে কোভিডত আমি মানে আমি কোভিডৰ প্ৰতি আমি কোভিডৰ কাৰণে আমি ঘূৰা পকা কৰি থাকিবলগীয়া হৈছিলে। সেইকাৰণে পাব্লিকক বৰ বেছি লগ পাবলৈ অসুবিধা হৈছিলে, কাৰণ কোভিড প্ৰট'কলো মেইনটেইন কৰিবলগীয়া হৈছিলে। এতিয়া দেখিবলৈ পোৱা গৈছে, আপোনালোকে কৈছে বা ময়ো বিভিন্ন মাধ্যমত পাইছোঁ, ছ'চিয়েল মিডিয়াত পাইছোঁ যে আগৰ প্ৰাক্তন বিধায়িকাগৰাকীয়ে কিছুমান আঁচনি চেকসমূহ এতিয়াও তেওঁ ডিষ্ট্ৰিবিউচন কৰিবলৈ গৈ আছে। এইটো মই লক্ষ্য কৰিছোঁ কথাটো। কিন্তু এগৰাকী প্ৰাক্তন বিধায়িকা হৈ সেই সমষ্টিটোৰ ঠিক আছে সাধাৰণ কৰ্মী হিচাপে সকলোৱে তাত কৰিব পাৰে, কাম সকলোৱে কৰিব পাৰে। কিন্তু তেওঁ যিহেতু এটা গভৰ্ণমেণ্ট আঁচনি, এই আঁচনিখিনি চেক বিতৰণ কৰিবলৈ গৈছে, এইটো বহুত বেয়া কথা হৈছে। এইটো বেয়া কথা হৈছে, তেওঁ নিজকে এতিয়াও বোধ কৰোঁ বটদ্ৰপা সমষ্টিৰ বিধায়িকা বুলিয়ে ভাবি আছে যদিও মই নাজানো। কিন্তু তেওঁ এইটো আচলতে নীতিবোৰ জানি ল'ব লাগে, ৰুলখিনি ফ'ল' কৰিব লাগে, ফ'ল' কৰি পেলাই কামত আগবাঢ়িব লাগে। সেইটো দেখিছোঁ, এইটো বেয়া কথা, এইটো বেয়া কথা হৈছে। গতিকে মই অলৰেডি মৰিগাঁৱৰ ডি চিৰ লগতো কথা পাতিছিলোঁ, যোৱা পৰহি মই ডি চিৰ লগত কথা পাতিছিলোঁ এই সংক্ৰান্তত। ডি চিয়ে কৈছে এইটো কেনেকৈ হ'ল, হ'বতো নালাগিছিলে, এইটোতো তেখেতে বুজিব লাগিছিলে, তেখেতে কেনেকৈ নিলে। কথাখিনি তেখেতসকলৰ লগত আলোচনা কৰিছোঁ, ভৱিষ্যতে এনেকুৱা নহ'ব বুলি তেখেতসকলে কৈছে।